নমস্কাৰ, মই শ্ৰী যোগেশ্বৰ ৰেগন। মই মানে আমি ইয়াতে জ্ঞানজ্যোতি একাডেমি ফিউচন উৎসৱ বুলি পাতিছে। এই ফিউচন উৎসৱত আমাৰ মিচিং সংস্কৃতি, দ্য কালচাৰ অফ মিচিং, আমি ট্ৰেডিশ্যনেল হাউচ বনাইছোঁ, আমি ট্ৰেডিশ্যনেল টুলি বনাইছোঁ, অন্যান্য ইয়াত পিঠা আলি আটাইকেইটা বস্তু আমি ইয়াত হেৰি প্ৰদৰ্শন কৰিছোঁ ৰাইজে, যাতে আমাৰ মিচিং সমাজত কেনেকৈ খায়, কেনেকৈ বয়, কেনেকৈ ৰীতি নীতি। এই যেনেকৈ আমি ইয়াত আমি খৰিকা দিছোঁ, এইটো গাহৰি মাংস আমি সিজাই পিনে এনেকৈ খৰিকা দিওঁ, লগতে আমি এইটো আমাৰ য'ত আমি ভাত বনাওঁ সেইটো আমাৰ মৰম বুলি কয়, আমাৰ এইটো মৰম মানে লগতে ইয়াত খৰিকা আছে আৰু অন্যান্য ইয়াত আলি পাবলিছ আটাইকেইটা বস্তু ইয়াত আছে, যাতে আমাৰ মিচিং সংস্কৃতিটো ৰাইজে গম পায়। এইটো আমি দেখুৱাবৰ কাৰণে আমি ইয়াত চাপজ আমাৰ মেম্বৰকেইটা ইয়াত মেম্বৰ আছে, ইয়ামে মেম্বৰ চব আছে, ইয়ামে মেম্বৰে নিজৰ নিজৰ সাংস্কৃতিক সাজপাৰ পৰিধান কৰিছে আৰু সকলো ইয়াতে অন্যান্য ইয়াতো অন্যান্য কমিটিও চৰি অন্যান্য হেৰিও মানে দল সংগঠনো ইয়াত আহিছে বুলি কৈছে চাবলৈ। তাতে আমি বহুত আনন্দিত হৈছোঁ, যাতে আমাৰ মিচিং সংস্কৃতিটো বা মিচিং ট্ৰেডিশ্যন এণ্ড কালচাৰটো ৰাইজে গম পায়, তাতে ইমানতে মই ধন্যবাদ। আমাৰ কাৰ্যটো অধ্যতে দুইদিনীয়া আছিলে, যোৱাকালি ষ্টাৰ্টিং আছিলে, আজি আমাৰটো মেইন ডে। আমি এইটো আমাৰ মিচিং ঘৰ ৰাম ৰাম।